নমস্কার বন্ধুসকল, আজি মই বর্তমান আছো ইয়াতে গণেশ মন্দির এটাত নারেঙ্গির ইয়াতে গণেশ মন্দির দেখাই দিছো বাৰু। এবাৰ মই গাড়িখন পূজা কৰিবলৈ লৈছিলো, সো গাড়িখন পূজা কৰিম, তাৰ আগত সেৱা কৰি লও। সো আগতে তাৰ আগতে আপোনাক গণেশ মন্দির এবাৰ দেখাই দিছো। আৰু ইয়া মোৰ দুজনী ভণ্টি আছে ইয়াতে, নমস্কাৰ, অপশ্ৰী আৰু ঋতুৰাণী। সো আৰু আগতে মন্দিৰটো এবাৰ দেখাই দিওঁ চাৰি চাইডটো, পিছত ভিতৰলৈ যাম আমি। ধুনীয়া শান্তিৰ পৰিৱেশ মন্দিৰটো, ইয়াতে বহুত ধুনীয়া লাগিছে জেগাটো। আৰু মহানগৰী একদম কাষতে থকা বুলি ধৰিব নোৱাৰি, যদিও জেগাটো কম, এৰিয়াটো কম, তথাপিতো বহুত ধুনীয়া, ভাল, বহুত জেগা এৰিয়া কম যদিও আছে যথেষ্টখিনি জেগা, তথাপিতো বহুত ভাল লাগিছে ইয়াতে আহি। আৰু এয়া গাড়ীখনৰ পূজা কৰি আছোঁ, বামুণজনে ফোট লগাই আছে, তাত পূজা কৰি আছে। আৰু গাড়ীখনৰ পূজা কৰা হ'ল, এতিয়া ইয়াতে মন্দিৰত সেৱা কৰি ল'লোঁ, মেইন মন্দিৰৰ ভিতৰত। আৰু মন্দিৰৰ ভিতৰটো বাৰু দেখাই দিছোঁ আপোনালোকক, বহুত ধুনীয়া, ভাল লাগে। এইফালে এইটো গণেশ মন্দিৰত সেৱা কৰি ল'লোঁ, আৰু এইফালে আপোনাৰ এইটো শিৱ মন্দিৰ আছে। চ' ইয়াতো এবাৰ সেৱা কৰি লওঁ। আৰু এয়া মন্দিৰৰ ভিতৰৰ পৰা সেৱা কৰি ওলাই আহিলোঁ, আৰু এতিয়া ঘৰত যাব লাগে। চ' আপোনালোকো আহিব, নাৰেঙ্গীৰ ইয়াতে আছে মন্দিৰটো। চ' ঘৰ আহি পালোঁ, ঘৰ আহি পাই গাড়ীখন ইয়াতে ৰাখিলোঁ থাকক, আৰু এতিয়া মই এটা জেগাত বেলেগ এটা জেগাত যাই আছোঁ। চ' আৰু বেলেগ মানে একেবাৰে বেলেগ দেখাইছোঁ আপোনালোকক, ইয়াৰ ওপৰত পাহাৰৰ ওপৰত চাৰিওফালে গোটেই গুৱাহাটী দেখা হ'ব ইয়াৰ পৰা। আৰু মই আছোঁ বৰ্তমান ইয়াতে বিজনৰ মাটিত, আমাৰ খানা চলি আছে। এয়া আমাৰ খানা চলি আছে সৰু কেৰাহী গ্ৰুপত বিজনৰ মাটিতে। বিজন, কিবা এটা কৈ দিয়া, কি ক'ম আৰু, কেনে লাগিছে? আগত মানে মাটিটো লৈ থৈ দিয়া আছিলে মোক, তো অলপ প্ৰব্লেমৰ কাৰণে বান্ধিব পৰা নাছিলোঁ। প্লাছ আজি আমি যুৱসংঘৰ সদস্যবিলাকক মাতি কিনে চালি এখন আজি মানে উঠাই দিলোঁ, খুবেই ভাল লাগিল মোৰ চালিখনো। কিন্তু কম চালি নহয়, অলপ সময়ৰ ভিতৰত একদম হেভি চালি, পুৰা হেভি চালি আৰু। শব্দ ঘৰ এই জেন স্যার, কি কবা? জেন স্যার হৈ গল কথা কোৱা। এবাৰ খানা ৰেডি হৈ আছে, বৰ্তমান আমি খানা অলপ দেৰিকৈ খাম। বৰ্তমান আমি চাঙিটো বান্ধি ললো, আমাৰ খানা বনি আছে, এতিয়া অলপ কাম কৰিলো। বাকী এইফালে আগৰ আছে আমাৰ পংকজ, এবাৰ বাৰু অলপমান কাষটো চাৰিওফালে দেখাই দিছোঁ অলপ। জেগাটোৰ কথা বাৰু কৈ দিছোঁ, বৰ্তমান আমি আছোঁ ইয়াতে হেঙেৰাবাৰী কাঞ্চন নগৰ পাহাৰৰ ওপৰত, আমাৰ ঘৰৰ ওচৰতে। আৰু সেয়া যে বিল্ডিং বনাই থকা দেখা পাইছে, আচলতে সেইটো পানী টেংকি বনাই আছে, তাৰ পৰা গোটেই গুৱাহাটী দেখা পায়। খানাপাৰাটো শৰাইঘাট ব্ৰিজ। আৰু আজি আমি ইয়াতে ইয়াৰে কল্যাণ সংঘৰ কেইজনমান সদস্য যুৱক কেইজনমান লগ হৈ ইয়াতে বিজনৰ মাজত খানাৰ আয়োজন কৰিছিলোঁ। আৰু সেয়া নাৰেঙ্গীৰ জেগাবোৰ দেখা পায়। মোবাইলৰ কেমেৰাৰে জুম কৰিছোঁ, এইটো ভালকৈ অহা নাই। মই বাৰু এদিন দেখাম আপোনালোকক গোটেই জেগাটো ভিডিঅ' কৰি বেলেগ এটা ভিডিঅ'ত। আৰু সেয়া এইটো গণেশগুৰিত ডিস্পট বনাই থকা ওখ বিল্ডিংটো দেখা পায় ইয়াৰ পৰা। আৰু এয়া খানা হ'ব হৈছে, আৰু এইফালে গাহৰি জোল আৰু এইফালে লাই শাকেৰে গাহৰি আজি পূৰা দিব লাগিব আৰু। আৰু এয়া মাজত বহি সেইটো মই পূৰা দবাই আছোঁ। আৰু এয়া আবেলিৰ সময়, ছানছেট হ'ব আৰু অলপ পিছত, খুব
খুব ধুনীয়া পরিবেশ মই দেখাম বাৰু এদিন আপোনালোকক সো আজিৰ ভিডিওটো দেখিনি আছিলে খালু ললু ৰাতিপা মন্দিৰত গলো ইতা হে খালু আৰু খালু মানে বিজনে খোৱালে আমাক পাৰ্টিটো পাৰ্টি কেনে কো লাগিলে মজা মজা ন আৰু নিশ্চয় খাম আৰু এদিন মিলাই আজি অলপ মানে বঢ়িয়া প্লেছটো মজা পাৰ্টি খালু বঢ়িয়াকে বিজনে খোৱালে নেক্সট টাইম আৰু হেভি হ'ব নেক্সট টাইম আৰু হেভি হ'ব সো আজিৰ ভিডিওটো দেখিনি আছিলে আৰু ভিডিওটো আৰু যদি ভিডিওটো চাই ভাল পালে লাইক এণ্ড শ্বেয়াৰ কৰি দিব আৰু লগতে মোৰ চেনেলটো ছাবস্ক্রাইব কৰি দিব।